মৰমৰ প্ৰথম শ্ৰেণী অকণিহঁত, তোমালোকে ধুনীয়াকৈ পঢ়ি আছা নহয়নে? আৰু তোমালোকে নিয়মিতভাৱে কাৰ্যপত্ৰবোৰো কৰিবা নহয়নে? আৰু আজি মই তোমালোকলৈ লৈ আহিছোঁ এটা নতুন ভিডিঅ'। কি আছে ভিডিঅ'টো তোমালোকে ভালদৰে চোৱা নহয়নে বাৰু? এয়া চোৱাচোন কি দিছে। বাওঁ অংশ চাই সু অংশ লিখোঁ আহা, বাওঁ অংশ চাই সু অংশ লিখোঁ আহা, নহয়নে? এতিয়া বাওঁ অংশটো চাই আমি সু অংশ এইফালে লিখিব লাগে। ইয়াত এইপিনে ব আছে, এইফালে বা আছে, নহয়নে? ক আৰু কা আছে, নহয়নে? ৰ, ৰা, ৰা, মা, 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 অকণমান লুটা পুতলাকৈ আছে বাৰু, তা আছে। এতিয়া আমি কি কৰিব লাগিব, মিলাব লাগিব অকণমান। ইয়াত আচলতে কি হৈছে জানানে, তোমালোকৰ এই শব্দবোৰৰ লগত এইফালে দিয়াখিনি মানে আকাৰ যোগ হৈছে, আকাৰডাল। তোমালোকে এতিয়া স্বৰচিহ্ন পাবা আৰু লাহেকৈ, আগতীয়াকৈ শিকি থোৱা, আকাৰডাল যোগ হৈছে এইডাল, এইডাল আৰ পিছত যে থাকে আকাৰডাল, সেইডাল যোগ হৈছে এইবোৰ, নহয়নে? এতিয়া আমি কি কৰিম, এইফালৰখিনি চাই এইফালে আমি লিখিম, নহয়নে? প্ৰথমতে আছে ব, তোমালোকৰ এয়া দিয়া আছে, নহয়নে? ব হ'লে বৰ লগত আকাৰ দিলে কি হ'ব, বা, বত আকাৰে বা। তাৰপিছত কি আছে, ক, ক লিখিব লাগিব, নহয়নে? কৰ লগত আকাৰ দিলে কি হ'ব, কা, কত আকাৰে কা। তাৰপিছত আছে ৰ, ৰৰ লগত আকাৰ দিলে ৰা হ'ব, ৰত আকাৰে ৰা। তাৰপিছত আকৌ ৰা আছে, ৰাৰ লগত দিলে কি হ'ব, এইফালে ৰা দিছে নহয়নে, ৰাৰ ৰাৰ লগত দিলে ৰায়ে হ'ব, নহয়নে? ৰত আকাৰ আছে, গতিকে এইফালে আমাৰ কি হ'ব, ৰায়ে হ'ব। এইটো কিবা এটা অকণমান ভুল হৈছে বাৰু, এইফালে ৰায়ে হ'ব, ৰা ৰায়ে হ'ব। তোমালোকৰ এইখিনিতে খেলি মেলি লাগিব নহয়নে? ৰা ৰায়ে হ'ব, মা মায়ে হ'ব, মত আকাৰে মা, আৰু এইফালেও হ'ব মত আকাৰে মা। ইয়াৰ আচল কথাটো হৈছে প্ৰতিটো আখৰৰ লগত আকাৰডাল যোগ হৈছে, দেখিছানে? এই আকাৰডাল যোগ হৈছে এই প্ৰতিটো আখৰৰ লগত। আমি আকাৰ শিকিবলৈ গৈ আছোঁ। এতিয়া চোৱাচোন, এইখিনি দিয়া আছে যে আকাৰ থকা আখৰত ঘেৰ দিওঁ আহা আৰু ছবিখনত ৰং কৰোঁ আহা। ছবিখনত ৰং কৰাটো তোমালোকে পাৰিবাহে, এই কাছৰ এই পিঠিবোৰ হালধি হালধীয়া দিবা, এইবোৰ সেউজীয়া দিবা, এনেকৈ পাৰিবা, ঠিক আছে? এতিয়া আমি প্ৰথমতে পঢ়ি চাওঁ, ক'তনো আকাৰডাল লাগি আছে, নহয়নে? দন্ত নত আকাৰে নাৰ, নাৰ, বত আকাৰে বা, মূৰ্ধন্যত বাট, এইবোৰ সব আকাৰে আছে, নহয়নে? আকাৰে পাইছোঁ। পট আকাৰে পাভ, পাভ, ইয়াতো আকাৰ আছে। মত আকাৰে মা, দ্বিতীয় চ, মাছ। আৰু আৰুটো আকাৰ, আৰ লগত আকাৰডাল লাগি থাকে, এইটো নালাগে দিব। এটা, এ মূৰ্ধন্য তত আকাৰ এটা, এটা। কত আকাৰে কা, দ্বিতীয় চ, কাছ। বাৰ, বত আকাৰে বাৰ, বাৰ, মূৰ্ধন্য ত, কত আকাৰে কা, দন্ত্য ত, এই ক আকাৰ আছে, দেখিছানে? টকাত কিনি, কঠ চৈকাৰে কি, দন্ত্য ন চৈকাৰে নি, কিনি। আ দন্ত্য ন চৈকাৰে নি, আনি। কঠ চৈকাৰে কি, অন্তঃচৰ্য, কিয়। বত আকাৰে বাৰৈৰু, বাৰু। দন্ত্য নত আকাৰে না, প্ৰথম চ, নাচ, নহয়নে? এইটো পঢ়োঁতে তোমালোকে আকৌ ভুলকৈ পঢ়িলে নহ'ব দেই। বত আকাৰে বাৰ, বাৰ, বত আকাৰে বা, মূৰ্ধন্যত বাট, এনেকৈ পঢ়িলে নহ'ব। এইটো এটা ধুনীয়া পদ্য, আমি কেনেকৈ পঢ়িব লাগিব, নাৰ বাট পাভ মাছ, আৰু এটা কাছ, এইটো কাছ ক'লে নহ'ব, আৰু এটা কাছ, বাৰ টকাত কিনি আনি কিয় বাৰু নাচ, নহয়নে? এই এনেকৈ আমি পঢ়িব লাগিব, এইটো পদ্যহে, সেইকাৰণে আমি তেনেদৰে পঢ়িব লাগিব।
বতাকাৰে বাৰ বাৰটো বাৰ বুলি ক'লে নহ'ব, নহয়নে বাৰ? কাঁচ বুলি ক'লে নহ'ব, পাভ এইটো মাছৰ নাম নহয়নে? নাৰ মাছ, পাভ বাট মাছ, পাভ পাভ এই তিনিবিধ মাছৰ নাম। আমি মাছৰ নামো শিকিলোঁ ইয়াৰ পৰা। আৰু কাছ, কাছও পানীত থকা, নহয়নে? পানীত থকা বস্তু কি কি পালোঁ আমি? এই মাছ, মাছকেইটা আৰু কাছ। বাৰ টকাত কিনি আনি কিয় বাৰু নাচ? গতিকে তোমালোকে এনেদৰে পঢ়িবা, তেতিয়া সোনকালে পাৰিবা, নহ'লে পিছৰখিনিত কি আছেনো? এই ছবি চাই আখৰ, প্ৰথম আখৰ চিনাক্ত কৰি লিখোঁ আহা, এইটো দন্ত্য ত দিয়া আছে নহয়নে? এই ছবিটো দেখিলে আমি গম পাইছোঁ এইটো কি, তলা। ইয়াত লত আকাৰে লা লিখিবলৈ, ছবি চাই প্ৰথম আখৰ চিনাক্ত কৰিলে, প্ৰথম আখৰটোহে লিখিবলৈ কৈছে, একেবাৰে সহজ। আৰু এইটো এ কি, এতাল, নহয়নে? তাল। তেতিয়াহ'লে কি লিখিব লাগিব আমি? দন্ত্য ত আকাৰে তা। এইটো কি, মকৰা, ম, নহয়নে? তাৰপিছত এইটো মাছ, মত আকাৰে মা। আৰু এয়া গছ, হয় নহয় বাৰু? গছৰ কি লাগিব, গ। আৰু এইটো এইফালে, এইটো কি বাৰু, চিনি পাইছানে? এইটো লাটুম, লত আকাৰটো দিলেই হ'ল, নহয়নে? লত আকাৰ দিলেই হৈ গ'ল। গতিকে তোমালোকৰ এয়া পাৰিলা আৰু, নহয়নে? আৰু এনেদৰে তোমালোকে এই কাৰ্যপত্ৰখন যদি নিয়মিতভাৱে কৰা, তোমালোকে আটাইবোৰ কথা সুন্দৰকৈ শিকি যাব পাৰিবা। ঠিক আছে, আজিলৈ আহোঁ। তোমালোকে কিন্তু মোৰ ভিডিঅ'বোৰ নোচোৱাকৈ নাথাকিবা দেই, আৰু চাই লাইক কৰিবা, তোমাৰ ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবা, আৰু মোৰ ভিডিঅ'বোৰ পাবলৈ ছাবস্ক্ৰাইব কৰি ল'বা।